বিয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে অসমত কোভিড 19ত আক্ৰান্ত লোকৰ সংখ্যা 346 জনলৈ বৃদ্ধি, মানৱীয় দৃষ্টিভংগীৰে অসম চৰকাৰৰ আপোচবিহীন কোৱাৰেণ্টাইন অব্যাহত, কোৱাৰেণ্টাইনত থকাসকলৰ 14 দিনৰ ম্যাদক লৈ ওচৰ চুবুৰীয়াকো সম্পূৰ্ণভাৱে সতৰ্ক থাকিবলৈ স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান, ৰাজ্যত কোভিড 19ৰ সংক্ৰমণৰ পৰিস্থিতিত আতংকিত হোৱাৰ পৰিৱৰ্তে সকলো নীতি নিৰ্দেশনা মানি সজাগ হৈ থাকিবলৈ আটাইৰে প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান, ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকৰ শৈক্ষিক বিকাশ আৰু ধাৰাবাহিকতা অটুট ৰখাৰ বাবে অসম চৰকাৰৰ শিক্ষা বিভাগৰ উদ্যোগত জ্ঞান বৃক্ষ নামৰ শৈক্ষিক চেনেল মুকলি, অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ৰ উদ্যোগত কাইলৈৰে পৰা ঘৰুৱা খণ্ডৰ বিমান চলাচল আৰম্ভ, এয়াৰ ইণ্ডিয়াৰ এই বিমানৰ যাত্ৰীৰ টিকটৰ বুকিং আৰম্ভ, ৰাজ্যৰ বিভিন্ন ঠাইত দি থকা ধাৰাষাৰ বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰকে ধৰি ৰাজ্যৰ বিভিন্ন নৈ উপনৈৰ জলস্তৰ বৃদ্ধি, বিভিন্ন অঞ্চল প্লাবিত আৰু কাইলৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ। অসমত যোৱা নিশা পৰ্যন্ত কোভিড 19ত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 346 জনলৈ বৃদ্ধি পাইছে। কালিৰ দিনটোত ৰাজ্যখনত সৰ্বাধিক 87 জন লোকৰ দেহত কোভিড 19 পজিটিভ ধৰা পৰে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে যে কালি কোভিড 19 ধৰা পৰা আটাইকেইগৰাকী লোক কোৱাৰেণ্টাইনৰ কেন্দ্ৰতেই থকা। ইয়াৰ উপৰিও গৰিষ্ঠ সংখ্যকে বহিৰাজ্যৰ পৰা অসমলৈ অহা লোক। তেওঁ কৈছে যে কালিৰ দিনটোত সৰু সজাই কোৱাৰেণ্টাইন শিবিৰত থকা 50 জন লোকৰ দেহত কোভিড 19ৰ পজিটিভ পোৱা গৈছে। ইয়াৰে 7 জন ডিমা হাছাও জিলাৰ, 4 জন মৰিগাঁৱৰ, 2 জনকৈ কাছাৰ আৰু নলবাৰী জিলাৰ, 1 জনকৈ নগাঁও, হোজাই, গোলাঘাট, যোৰহাট আৰু ধুবুৰী জিলাৰ লোক বুলি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিছে। আনহাতে নিশা কোভিড 19 নিশ্চিত হোৱা 17 জন লোকৰ ভিতৰত চিৰাং আৰু তিনিচুকীয়াৰ 4 জনকৈ, কাছাৰ আৰু হাইলাকান্দিৰ 3 জন, গোৱালপাৰা 1 জন লোক আছে। ইফালে শিলচৰ চিকিৎসা মহাবিদ্যালয়ত পৰীক্ষা কৰা ত্ৰিপুৰাৰ 2 জন লোকৰ নমুনাৰ ফলাফল তেওঁলোকৰ দেহৰ কোভিড 19 নিশ্চিত হৈছে। ৰাজ্যখনত কোভিড 19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই অহাত উদ্বেগ প্ৰকাশ কৰি মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসম চৰকাৰে মানৱীয় দৃষ্টিভংগীৰে আপোচবিহীন কোৱাৰেণ্টাইন ব্যৱস্থা অব্যাহত ৰাখিছে আৰু কোনো লোককে কমেও 7 দিন কোৱাৰেণ্টাইন কেন্দ্ৰত অতিবাহিত নকৰাকৈ ঘৰলৈ যাবলৈ দিয়া নহ'ব। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে লগতে কৈছে যে কোৱাৰেণ্টাইনৰ নিয়ম নমনাসকলৰ বিৰুদ্ধে জামিনবিহীন গোচৰ ৰুজু কৰা হ'ব। তেওঁ লগতে কয় যে কোৱাৰেণ্টাইনত থকাসকলৰ 14 দিনৰ ম্যাদক লৈ ওচৰ চুবুৰীয়া সম্পূৰ্ণৰূপে সতৰ্ক হৈ থাকিব লাগিব। এই আপোচবিহীন কোৱাৰেণ্টাইন আৰু কোনো পৰিস্থিতিতে এই ক্ষেত্ৰত শিথিলতা আৰোপ কৰা নহয় বুলি তেওঁ স্পষ্ট কৰি দিছে। ইফালে গুৱাহাটী কালাপাৰাত থকা যক্ষ্মা চিকিৎসালয়খন কোভিড 19ৰ চিকিৎসাৰ বাবে সম্পূৰ্ণৰূপে কালিৰে পৰা ব্যৱহাৰ কৰা হৈছে। চিকিৎসালয়খনে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীনত কাৰ্য সম্পাদন কৰিব। ইয়াৰ বাবে 20 গৰাকী চিকিৎসক, 30 গৰাকীকৈ নাৰ্ছ আৰু 34 গৰাকী অন্যান্য কৰ্মী নিয়োজিত কৰা হৈছে আৰু কালি সন্ধিয়া 6 বজাৰ পৰা তেওঁলোকে কৰ্তব্যত নিয়োজিত হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জিলা প্ৰশাসনসমূহক কোভিড 19ৰ বিৰুদ্ধে যুঁজ অব্যাহত ৰখাৰ লগতে বান ব্যৱস্থাপনাৰ বাবেও সাজু হৈ থাকিবলৈ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কালি ধেমাজি জিলা ভ্ৰমণ কৰি জিলা আৱৰ্ত ভৱনত জিলা প্ৰশাসনৰ লগতে কৃষি বিভাগ আৰু বেংক বিষয়াসকলৰ উপস্থিতিত অনুষ্ঠিত এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি এই নিৰ্দেশ দিয়ে। শ্ৰীসোণোৱালে এই পৰিস্থিতিত আতংকিত হোৱাৰ পৰিৱৰ্তে সকলো নীতি নিৰ্দেশনা মানি সজাগ হৈ থাকিবলৈ সকলোকে আহ্বান জনাইছে। তেওঁ মহামাৰীৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষেত্ৰত জনসাধাৰণে সজাগতাৰে আগবঢ়াই অহা সহযোগৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে জিলাখনত স্থাপন কৰা 6টা কোৱাৰেণ্টাইন কেন্দ্ৰত খোৱা বোৱা, বিশুদ্ধ খোৱাপানী, বিদ্যুৎ যোগান আৰু অনাময় ব্যৱস্থা কৰিবলৈ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগক নিৰ্দেশ দিছে। ইয়াৰ লগতে বেংক বিষয়াসকলক এই সময়ছোৱাত জিলাখনৰ অতি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগীসকলক সহায় আগবঢ়াবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। বৈঠকত কৃষি বিভাগে জুনাইত এইবছৰ 400 মেট্ৰিক টন অভিলেখ পৰিমাণৰ মাকৈ উৎপাদন হৈছে বুলি মুখ্যমন্ত্ৰীক জানিবলৈ দিয়ে। বিভাগে লগতে জিলাখনত মাকৈ প্ৰসংস্কৰণ গোট এটা স্থাপনৰ বাবে পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনায়। শ্ৰীসোণোৱালে এই বৈঠকতে আফ্ৰিকান চোৱাইন ফিভাৰত আক্ৰান্ত হৈ গাহৰিৰ মৃত্যু হোৱা বিষয়টোৰ বুজ লোৱাৰ লগতে প্ৰশাসনক ক্ষতিগ্ৰস্ত গাহৰি পালকসকলৰ তালিকা প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিছে। আনহাতে মুখ্যমন্ত্ৰীয়ে কালি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যাপকসকলৰ সৈতে এখন বৈঠকত মিলিত হৈ কৰোণা ভাইৰাছৰ ফলত শিক্ষা খণ্ডলৈ অহা প্ৰত্যাহ্বানৰ সন্মুখীন হ'বৰ বাবে উপযোগী ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনায়। মুখ্যমন্ত্ৰীয়ে অধ্যাপকসকলৰ সৈতে হোৱা আলোচনাত শিক্ষা ব্যৱস্থাটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত
কর্মসূচী প্রস্তুত করারও পরামর্শ আগবঢ়াইছে। রাজ্যের শিক্ষা বিভাগে ছাত্র ছাত্রীসকলের ভবিষ্যতের প্রতি লক্ষ্য রাখি শৈক্ষিক বিকাশ আর ধারাবাহিকতা অটুট রাখার জ্ঞান বৃক্ষ নামে একটা শৈক্ষিক চ্যানেল মুক্তি করেছে। একটা ব্যক্তিগত টেলিভিশন চ্যানেলের উদ্যোগত আর সর্বশিক্ষা অভিযানের সহযোগত আরম্ভ হওয়া এই চ্যানেলটি কেবল টিভিত উপলব্ধ হব। শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কালি সর্বশিক্ষা অভিযানের কার্যালয়ের এই চ্যানেলটি আনুষ্ঠানিকভাবে শুভারম্ভ করে কৈছে যে চ্যানেল যোগে অভিজ্ঞ শিক্ষকসকলে বিভিন্ন বিষয়ত পাঠদান করব আর বুনিয়াদীর দ্বাদশ শ্রেণীলৈকে শিক্ষার্থীসকলে পাঠ গ্রহণ করব পাৰিব। মন্ত্রীগুলি কয় যে শিক্ষার্থীসকলে লকডাউনের সময়ত অবাবত সময় নষ্ট নকৰি ইয়াক মনন চিন্তন আর উদ্ভাবনের সময় হিসাবে ব্যবহার করব লাগে বলে উল্লেখ করে এই চ্যানেলটে ছাত্র ছাত্রীক শ্রেণীকোঠাত পাঠ গ্রহণের দরে অভিজ্ঞতা প্রদান করব আর কৌশল বিকাশের ব্যবস্থা করব। কোভিড নাইন্টিনের পরিস্থিতি সম্প্রতি অব্যাহত থাকা লকডাউনের শ্রেণীত পাঠ গ্রহণের ক্ষেত্রে ছাত্র ছাত্রীসকলে সম্মুখীন হওয়া ক্ষতিপূরণের এই চ্যানেলটে ব্যবস্থা করব বলে জানিবলে দিয়ে। উল্লেখযোগ্য যে কেন্দ্রীয় মানব সম্পদ উন্নয়ন মন্ত্রালয়ে ছাত্র ছাত্রীর দিশা নামের এপ্লিকেশন প্রস্তুত করার রাজ্য সরকারেও ছাত্র ছাত্রীর ইউটিউব চ্যানেল ইতিমধ্যে মুক্তি করেছে। রাজ্য সরকারের তরফের ছাত্র ছাত্রীর জ্ঞান বৃক্ষ তৃতীয়ত প্রচেষ্টা বলে মন্ত্রীগুলি কয়। শিক্ষামন্ত্রী ডক্টর শর্মায় জানিবলৈ দিছে যে উচ্চতর মাধ্যমিকর দ্বিতীয় বর্ষের পাঠ্যপুথিব ইতিমধ্যে শিক্ষানুষ্ঠান সমূহলৈ প্রেরণ করা হয়েছে। 27 মেপর একাদশ আর দ্বাদশ শ্রেণীর ছাত্র ছাত্রীসকলে পাঠ্যপুথি সংগ্রহ করবেন জানিবলৈ দিছে। আনহাতে দশম আর দ্বাদশ শ্রেণী সমূহ আরম্ভ করবার বিষয়ত রাজ্য সরকার শিক্ষা বিভাগে কেন্দ্রীয় সরকারের সঙ্গে যোগাযোগ অব্যাহত রাখিছে বলে তেও কয়। আপনাদের বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্রৰ পৰা। এয়ার ইন্ডিয়ায় ঘরুয়া খণ্ডত চলাচল করবলগিয়া বিমানের যাত্রীর টিকটর বুকিং আরম্ভ করেছে। অসামরিক বিমান পরিবহন মন্ত্রালয়ে এই বিষয়ে জানিবলৈ দি কৈছে যে কাইলৈৰ এটা সপ্তাহত এয়ার ইন্ডিয়ায় দেশের ভিতরতে 8,000 বিমানের উড়ান সম্পূর্ণ করার সিদ্ধান্ত লৈছে। মন্ত্রালয়ে ইতিমধ্যে ঘরুয়া খণ্ডর বিমানের ক্ষেত্রে ন্যূনতম আর সর্বাধিক ভাড়া নির্ধারণ করে দিয়েছে। আনহাতে গুৱাহাটীৰ লোকপ্রিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত কাইলৈৰ সম্পূৰ্ণ চৰকাৰী নিৰ্দেশনা আৰু সুৰক্ষা বিধি অনুসৰণ কৰি এক তৃতীয়াংশ বিমানৰ চলাচল আৰম্ভ হ'ব। ভাৰতীয় বিমানবন্দৰ প্ৰাধিকৰণৰ উত্তৰ পূৰ্বৰ আঞ্চলিক কাৰ্যবাহী সঞ্চালক সঞ্জীৱ জিন্দালে কালি আকাশবাণীযোগে এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কৈছে যে বিমান চলাচলৰ ক্ষেত্ৰত যাত্ৰীৰ বাবে সুবিধা হোৱাকৈ সকলো ব্যৱস্থা কৰাৰ লগতে স্পৰ্শ নকৰাকৈ পরীক্ষণ আর অন্যান্য যাবতীয় কামবোৰ করা হব। এক্ষেত্রে কোনো লোকের দেহত পরীক্ষণের সময় কোভিড নাইন্টিনের লক্ষণ দেখা গেলে সোনকালে ব্যবস্থা করা হব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি সমূহ অৱলোকন মৰমী কাশ্যপৰ পৰা। ৰাজ্যত দ্ৰুতগতিৰে সংক্ৰমিত হোৱা কোভিড নাইন্টিনৰ বিভিন্ন বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহত পৰিৱেশন কৰা হৈছে। দৈনিক অগ্ৰদূত কাকতে ৰাজ্যত নতুনকৈ 87 আক্ৰান্ত, দৈনিক অসম কাকতে ৰাজ্যত পজিটিভৰ সংখ্যা 346লৈ বৃদ্ধি, আমাৰ অসম কাকতে গুৱাহাটীৰ সৰু ডাঙৰ বহু হোটেলত কোৱাৰেণ্টাইনত থকা ব্যক্তি কৰোণাত আক্ৰান্ত, নিয়মীয়া বাৰ্তা কাকতে ভয়ংকৰ হাৰত বৃদ্ধি, কৰোণা সংক্ৰমিতৰ সংখ্যা বহিৰাজ্যৰ পৰা জাকে জাকে অহা লোকে অসমক ঠেলি দিছে মহা সংকটলৈ আদি শিৰোনামেৰে এই বাতৰি প্ৰকাশ কৰিছে। অসম সরকার তথা শিক্ষা বিভাগে সেবার শিক্ষার্থীসকলক পাঠদান করার উদ্দেশ্যে শৈক্ষিক চ্যানেল জ্ঞান বৃক্ষ মুক্তি করার বাতরি অসমীয়া প্রতিদিন আমার অসম আদি কাকতে প্রথম পৃষ্ঠাত প্রকাশ করেছে। 100 মেট্রিক টন হালধি গেলি পচি গল, 200 মেট্রিক টন পানির দামত বিক্রি হল, এই শিরোনামে লকডাউনে রাজ্যের কৃষকর মূরত মাছ মার শুধার বাতরি এটা আমার অসম কাকতে মুখ্য বাতরি হিসাবে পরিবেশন করেছে। গ্রীষ্মবন্ধ খোলার পাছত পাঠদানের সন্দর্ভত কেন্দ্রই সিদ্ধান্ত লব বলে শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় প্রকাশ করার বাতরি দৈনিক অগ্রদূত কাকতে প্রকাশ করেছে। পূবর আমাজন দিহিংপাটকাই অভয়ারণ্যত কয়লা খনন অনুমতি দিয়ার বিরুদ্ধে শেহতীয়াকৈ বিভিন্ন দল সংগঠন আর প্রকৃতিপ্রেমী সরব হয়ে উঠার বাতরি। বছর বছর ধরে দিহিংপাটকাই অভয়ারণ্যত কোল ইন্ডিয়া অয়লর ধ্বংসযজ্ঞ, এই শিরোনামে নিয়মীয় বার্তা কাকতে প্রকাশ করেছে। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ মৰমী। ৰাজ্যৰ বিভিন্ন ঠাইত যোৱা কিছুদিন ধৰি দি থকা ধাৰাসাৰ বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰকে ধৰি ৰাজ্যৰ বিভিন্ন নৈ উপনৈৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত কোনো অঞ্চল প্লাৱিত হৈছে। কেন্দ্ৰীয় জল আয়োগৰ তথ্য অনুযায়ী শোণিতপুৰ জিলাত জীয়াভৰলি নৈত বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ লগতে বৰপেটা জিলাতো বেকী নৈ বিপদসীমাৰ ওপৰেদি বৈ আছে। একেদৰে বাক্সা জিলাত পুঠিমাৰী নৈৰ জলস্তৰো বৃদ্ধি পাইছে।
আনহাতে ধেমাজি জিলাৰ বিভিন্ন নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত জিলাখনৰ বান পৰিস্থিতি অধিক জটিল হৈ পৰিছে। জিয়াধলৰ বাঢ়নি পানীয়ে 20খন গাঁও বুৰাই পেলাইছে। জুনাই মহকুমাৰ 30খন গাঁৱত তীব্ৰ খহনী আৰম্ভ হৈছে। নিপকু কৰ্তৃপক্ষই ইপিনে ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানীভাগ এৰি দিয়াত লক্ষীমপুৰ জিলাত ৰঙানদীৰ পানী বিপদসীমা অতিক্ৰম কৰিছে। লক্ষীমপুৰ জিলাৰ এটা আৰু বৰপেটা জিলাৰ দুটাকৈ ধৰি তিনিটা ৰাজহচক্ৰৰ মুঠ 2980 হেক্টৰ কৃষিভূমি বানত ক্ষতিগ্ৰস্ত হৈছে। জিলাখনৰ চিয়াং আৰু ব্ৰহ্মপুত্ৰৰ লগতে কেইবাখনো উপনৈৰ বাঢ়নি পানীয়ে জুনাই মহকুমাৰ 30খন গাঁও বুৰাই পেলাইছে। জিয়াধলৰ পানীয়ে পশ্চিম ধেমাজিৰ কমেও 30খন গাঁও প্লাৱিত কৰিছে। ইফালে নলবাৰী জিলাতো নুনা নৈৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেদি বৈ আছে। একেদৰে কামৰূপ জিলাতো ব্ৰহ্মপুত্ৰ বৰলীয়া কলাজল জলজলি পুঠিমাৰী কলহীকে ধৰি কেইবাখনো নৈৰ জলপৃষ্ঠ বিপদজনকভাৱে বৃদ্ধি পাইছে। পুঠিমাৰী নৈৰ বাঢ়নি পানীয়ে হাজো ৰঙীয়া মধুকুচি আৰু ব্ৰহ্মপুত্ৰ নৈৰ নগৰবেৰা টোপামাৰী হেকৰা আদি অঞ্চলৰ খেতিপথাৰ বুৰাই পেলোৱাত খেতিয়কসকলৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে। ধুবুৰী জিলাতো যোৱা চাৰিদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈবোৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱা জিলাখনলৈ ভাবুকি কঢ়িয়াই আনিছে। ইতিমধ্যে গদাধৰ গংগাধৰ গোৰাং নৈৰ বাঢ়নি পানীয়ে গোলোকগঞ্জ চাপৰ আৰু বিলাচীপাৰাৰ ব্যাপক অঞ্চল প্লাৱিত কৰিছে। আনহাতে ভূটান আৰু অৰুণাচলৰ পৰা ব্ৰহ্মপুত্ৰলৈ বৈ অহা কেইবাখনো নৈৰ উপনৈৰ পানী বিভিন্ন অঞ্চলত বিপদসীমা আৰু সতৰ্কীকৰণৰ স্তৰ অতিক্ৰম কৰিছে। অৰুণাচলৰ পশ্চিম কামেঙৰ পৰা শোণিতপুৰ জিলাৰ মাজেৰে অহা জিয়াবৰলি নৈ বিপদসীমাৰ ওপৰেদি বৈ আছে। ইপিনে বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 48 ঘণ্টাতো অসমৰ লগতে চুবুৰীয়া ৰাজ্যকেইখনত বতৰ ঘাইকৈ ডাৱৰীয়া হৈ থাকিব। এই সময়ছোৱাত ৰাজ্যৰ তাপমাত্ৰা সৰ্বোচ্চ 30 ডিগ্ৰী আৰু সৰ্বনিম্ন 24 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ কাইলৈ পালন কৰা হ'ব। দিল্লীৰ জামা মছজিদৰ শ্বাহী ইমাম আহমেদ শ্বাহ বুখাৰীয়ে এই বিষয়ে ঘোষণা কৰি কৈছে যে সম্প্ৰতি কৰনা ভাইৰাছৰ ব্যাপক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আটাইকে নিজ বাসগৃহৰ পৰ্যায়ে ঈদৰ নামাজ আদায় কৰিবলৈ সমূহ ইছলাম ধৰ্মাৱলম্বী লোকক তেওঁ আহ্বান জনাইছে। আনহাতে কেন্দ্ৰীয় হিলাল কমিটি অসমে এইবেলি ত্যাগ আৰু আদৰ্শৰ প্ৰতীক পবিত্ৰ ঈদ উল ফিতৰৰ নামাজ ঘৰতে আদায় কৰিবলৈ আহ্বান জনাইছে। কেন্দ্ৰীয় হিলাল কমিটি অসমৰ সভাপতি ফখৰুদ্দিন আহমদ আৰু সম্পাদক প্ৰধান ইমতাজ হুছেইনে কৈছে যে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষতো বিয়পি পৰা কৰনা ভাইৰাছ প্ৰতিৰোধৰ বাবে বৰ্তমান সময়ত চলি থকা লকডাউনৰ পৰিপ্ৰেক্ষিতত দেশৰ জনসাধাৰণৰ লগতে অসমৰ জনতাৰো সংশয় এতিয়াও আঁতৰ হোৱা নাই। এনে পৰিপ্ৰেক্ষিতত পবিত্ৰ ৰমজান মাহৰ ব্ৰত পালনৰ অন্তত কাইলৈ ঘৰতেই থাকি ঈদ উল ফিতৰৰ নামাজ কৰিবলৈ আটাইৰে প্ৰতি আহ্বান জনাইছে। আজি বীৰপুৰুষ সৰ্বানন্দ সিংহদেৱৰ মৃত্যু দিৱস। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 1788 খ্ৰীষ্টাব্দৰ উজনি অসমৰ গণবিদ্ৰোহৰ নেতৃত্ব বহনকাৰী তথা মটক ৰাজ্যৰ প্ৰতিষ্ঠাপক স্বৰ্গদেউ সৰ্বানন্দ সিংহলৈ তেখেতৰ মৃত্যু দিৱসত গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। অসম চৰকাৰৰ প্ৰচেষ্টাত চৰাইদেউ আৰু শিৱসাগৰ জিলাৰ অসম নাগালেণ্ড সীমান্ত মুকলিৰ পথ প্ৰশস্ত হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নিফিউ ৰিঅ'ৰ সৈতে টেলিফোনযোগে বাৰ্তালাপ কৰি নাগালেণ্ড চৰকাৰে কোভিড-19 সংক্ৰমণ ৰোধ কৰাৰ বাবে ইতিপূৰ্বে চীল কৰা শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ অসম নাগালেণ্ড সীমান্ত মুকলি কৰাৰ বাবে অনুৰোধ জনায়। অসমত কোভিড-19 আক্ৰান্ত লোকৰ সংখ্যা 346 জনলৈ বৃদ্ধি। মানৱীয় দৃষ্টিভংগীৰে অসম চৰকাৰৰ আপোচবিহীন কোৱাৰেণ্টাইন অব্যাহত। কোৱাৰেণ্টাইনত থকাসকলৰ 14 দিনৰ ম্যাদক লৈ ওচৰ চুবুৰীয়াকো সম্পূৰ্ণভাৱে সতৰ্ক থাকিবলৈ স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান। ৰাজ্যত কোভিড-19 সংক্ৰমণৰ পৰিস্থিতিত আতংকিত হোৱাৰ পৰিৱৰ্তে সকলো নীতি নিৰ্দেশনা মানি সজাগ হৈ থাকিবলৈ আটাইৰে প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকৰ শৈক্ষিক বিকাশ আৰু ধাৰাবাহিকতা অটুট ৰখাৰ বাবে অসম চৰকাৰৰ শিক্ষা বিভাগৰ উদ্যোগত জ্ঞান বৃক্ষ নামৰ শৈক্ষিক চেনেল মুকলি। অসামৰিক বিমান পৰিবহণ মন্ত্ৰালয়ৰ উদ্যোগত কাইলৈৰে পৰা ঘৰুৱা খণ্ডৰ বিমানৰ চলাচল আৰম্ভ। এয়াৰ ইণ্ডিয়াৰ বিমানৰ যাত্ৰীৰ টিকটৰ বুকিং আৰম্ভ। ৰাজ্যৰ বিভিন্ন ঠাইত দি থকা ধাৰাসাৰ বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰকে ধৰি বিভিন্ন নৈ উপনৈ জলস্তৰ বৃদ্ধি আৰু কাইলৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ। আমাৰ আজিৰ পৰা আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।